আমার লগত সমানে সমানে ফের মারি খেতি করে সেই আদর্শ লৈ আমি আকৌ খেতি করিম বুলি আমি পাঁচজনে মনস্থ করিল কিন্তু আমার দেখি এতিয়ালৈকে বহুকেইজনে সরিয়হৰ খেতি বাদে আৰু একো খেতি করা নাই সরিয়হৰ খেতি অবশ্যই কিছুমানে যথেষ্ট পরিমাণে কৰিছে আৰু আগবাঢ়িলে আমার ফার্মত থকা পাঁচজনের আশা পূর্ণ হব ফার্মৰ উদ্দেশ্য হল আমি ওচৰ চুবুৰীয়া গাঁওবাসীক খেতিয়ক কৰি গঢ়ি তোলা আমি যে বহুত পরিমাণে লাভবান হম ফার্মৰ পৰা বহুত পরিমাণে আমি কিবা লম এইটো নহয় মুখ্য উদ্দেশ্য আমি গাঁওবাসীক আদর্শ দেখুৱাইছো গাঁওবাসীও আমার লগত হাত মিলাই খেতি কৰক গাঁওবাসী উপকৃত হওক আৰু আমাৰ উপকৃত আমি উপকৃত হম কাৰণ এডৰা খেতিত পোক পৰুৱা যিমান পরিমাণে পৰিব গাঁওখনৰ চাৰিওফালে সিঁচৰিত হৈ খেতি থাকিলে পোকাটোৰ সংখ্যাটো হৰণ হৈ যাব এডৰা খেতিত ধৰক এশটা পোকা পৰিলে দহডৰা খেতিত ভাগ হৈ যাব দহটাকৈ পৰিব তেতিয়া খেতিটো আমাৰ মানে কীটনাশক ঔষধৰ পৰিমাণটো কম দিলেও আমাৰ হৈ যাব এনেকুৱা এটা আমাৰ মানে ফাৰ্মৰ হিচাপ আছে এতিয়ালৈকে আমাৰ বাৰু ফাৰ্ম ঠিকে ভাগে চলি আছে এতিয়া আমাৰ ইয়াতে খেতি প্ৰথম বছৰতে আমি বুজিছোঁ যে এই পুখুৰীৰ পৰা লতাজাতীয় খেতিটো ভাল হয় যিকোনো লতাজাতীয় খেতি কৰিলে ইয়াতে উৎপাদনটো বেছিকৈ পোৱা যায় কেৰেলা জিকা ধুন্দুলি ভোল এইবোৰতো আমি প্ৰথম বছৰতেই যথেষ্টখিনি পাইছোঁ তাৰ লগে লগে বেঙেনা বেঙেনাৰ অৱশ্যে প্ৰথম বছৰ বহুত আগতীয়াকৈ কৰাৰ কাৰণে আমি প্ৰথমতে বহুখিনি পৰিমাণে ঔষধ ব্যৱহাৰ কৰিবলগীয়া হৈছিল সেইবাবে এই বছৰ অলপ নমলীয়াকৈ মানে আৰম্ভ কৰিছোঁ বেঙেনাৰ খেতি
এতিয়া মালু কল যথেষ্ট পরিমাণে আছে, লগতে চেনি কল, নেপালী জাহাজী কল আৰু লগতে আমাৰ পুৰা কলো আছে। তাৰ লগে লগে চিকাৰ খেতি এবাৰ নোহোৱা নহয়, যথেষ্টখিনিয়ে আছে, কিন্তু ব্যৱসায়িক ভিত্তিত এবাৰ চিকাৰ খেতিটো কৰি কৰা নহ'ল, মানে অকল খোৱাৰ উপযোগী হৈ থাকিল। ভাতকেৰেলাৰ মানে মেৰামতি নোহোৱাৰ বাবে ভাতকেৰেলাটো নহ'ল। মেৰামতি থকা হ'লে ভাতকেৰেলাটো এবাৰ যথেষ্ট হ'লহে। তাৰপিছত আমি কেঁচুসাৰ মানে উৎপাদন কৰিছোঁ। কেঁচুসাৰটো আমি এতিয়া যথেষ্ট পৰিমাণে বিক্ৰী কৰিব পৰা হৈছে বুলি ক'ব পাৰি। কেঁচুসাৰৰ পৰাও আমি উপকৃত হৈছোঁ। আমি খেতিত নিজে প্ৰয়োগ কৰোঁ আৰু বিক্ৰী কৰিব পৰাকৈও আছে। মই বাঁহৰ কলম সাজাৰ অভ্যাসো কৰিছিলোঁ। বাঁহৰ কলম এটা দুটাকৈ সাজোঁতে সাজোঁতে ছয় ধৰণৰ কলম সাজিব পাৰিছিলোঁ, আৰু এতিয়া সাজোঁতে সাজোঁতে আকৌ সাত ধৰণৰ কলম হৈছেগৈ। মানে ইংৰাজীত ক'ব গ'লে সাতটা মডেল। এই কলম মই প্ৰাথমিক স্কুলৰ পৰাই সাজা আৰম্ভ কৰিছিলোঁ। তেতিয়াতে ইয়াৰ চাহিদা ইমান নাছিল। বাঁহৰ ফণি, বাঁহৰ তলা, অন্যান্য ধৰণৰ যাৱতীয় বস্তু যথেষ্ট পৰিমাণে মই সাজিছিলোঁ। মই অৱশ্যে এই বাঁহৰ কলমটো প্ৰদৰ্শনীমূলক ঠাইত বিক্ৰী কৰোঁ আৰু ৰাইজক দেখুৱাওঁ। বাঁহৰ কলমৰ চেম্পল, ইংৰাজীত ক'ব গ'লে চেম্পল, মই কানাডালৈ পঠাইছিলোঁ। তাৰ পৰা যদি কিবা সুখবৰ আহে, কানাডাৰ লগত এই ব্যৱসায়ৰ সূত্ৰপাত হ'ব পাৰে। আমাৰ কৃষি বিষয়ক বা মোৰ বাঁহৰ সামগ্ৰীৰ বিষয়ক কথাবোৰ আপোনালোকক এনেকৈয়ে ক'লোঁ। ইমানকে কৈ মই সামৰিছোঁ। মই আমাৰ গাঁৱৰ এটা প্ৰধান সমস্যা আছে, খেতি বাতি কৰাৰ সমস্যা, মানে আমাৰ গৰু ছাগলীৰ প্ৰধান সমস্যা, মানে গৰু ছাগলীবিলাক আমাৰ মানুহে এৰাল দিয়ে। এতিয়া মোৰ মনত এটা ভাৱ আহিলে, মানে কেনেকৈ আমি গৰু ছাগলীৰ পৰা হাত সাৰি কৃষি কাৰ্য চলাই যাব পাৰোঁ। ঠিক তেনেতে মোৰ মনত খেলালে যে আমি লগ হৈ, মানে কেইজনমান লগ লাগি, বাৰজনমান ল'ৰা, মোৰ নিচিনা বয়সৰ বাৰজনমান ল'ৰা লগ লাগি, আমি সৰিয়হৰ প্ৰায় 10 বিঘা মাটি সৰিয়হৰ মানে খেতি কৰিবৰ কাৰণে আগ্ৰহ কৰিলোঁ। আৰু আমি 10 বিঘা মাটি প্ৰথম অৱস্থাত হাল বাই দিলোঁ। তেতিয়া আমাৰ যিটো এতিয়া বৰ্তমান অৰ্গেনিক যিটো জৈৱিক কৃষি পদ্ধতিৰ ওপৰত সকলো ৰাইজে আগ্ৰহী, গতিকে জৈৱিক কৃষি পদ্ধতি কেনেকৈ কৰে, তাৰ লগতে এতিয়া আমাৰ কৃষি বিজ্ঞান কেন্দ্ৰৰ যোগেদি তেওঁলোকে আমাক ভাৰ্মি কম্প'ষ্ট, কেঁচুসাৰ, তাৰ বিষয়ে প্ৰশিক্ষণ দিলে। ছাৰহঁতৰ পৰা যেতিয়া প্ৰশিক্ষণ লৈ এতিয়া মই প্ৰায় মোৰ ঘৰত 3টা ভাৰ্মি কম্প'ষ্টৰ টেংক মই নিজে পাতিছোঁ, আৰু তাৰ পৰা যথেষ্ট সাৰ উৎপাদন হয় আৰু যথেষ্ট কেঁচু উৎপাদন হৈ আছে। এতিয়া স্থানীয় লোকে মোৰ পৰা 2 এজনে কেঁচু মোৰ পৰা নি পেলাই তেওঁলোকেও মানে এই ভাৰ্মি কম্প'ষ্টৰ টেংক ঘৰতে নিজে আৰম্ভ কৰিছে, আৰু সাৰটো যথেষ্ট পাওঁ। এই সাৰবিলাক আমি বিক্ৰী কৰোঁ আৰু লগতে নিজৰ যিবিলাক কৃষি কাৰ্য আছে তাত সকলোতে ব্যৱহাৰ কৰি সুফল লাভ কৰিছোঁ। গতিকে ভাৰ্মি কম্প'ষ্টটো মই জনা সকলোৱে ব্যৱহাৰ কৰক, যিটো ৰাসায়নিক সাৰ সেইবিলাক কমকৈ ব্যৱহাৰ কৰি যাতে জৈৱিক কৃষি পদ্ধতিত মনোনিৱেশ কৰে, কৰিলে যথেষ্ট সুফল পাব আৰু আমাৰ স্বাস্থ্যৰো কোনো ক্ষতি নহয়, মাটিৰো গুণাগুণ নষ্ট নহয়। তাৰ লগতে এজলা, যিটো এজলা কুনি সাৰ, সেইটো উৎপাদন মই কৰিছোঁ। মোৰ তাত দুটা, আমাৰ ফাৰ্মতে 2-3টা টেংক আছে, তাৰ পৰা আমি যথেষ্ট সাৰ উৎপাদন কৰি আমি নিজে ব্যৱহাৰ কৰিছোঁ, বিক্ৰী কৰা নাই। মই নগাঁও জিলাৰ খাদী আৰু গামৰেডুপ বোৰ্ডৰ ৰহাত এটা এমহীয়া প্ৰশিক্ষণ ল'লোঁ। প্ৰশিক্ষণ লৈ পেলাই এতিয়া প্ৰায় 15টা ব্যৱসায় মই আৰম্ভ কৰিছোঁ। যিহেতু সৰিয়হ খেতি বা যিকোনো কৃষি কাৰ্যৰ কাৰণে মৌমাখি এক উপযোগী, গতিকে মৌমাখিটো মোৰ এটা মানে এতিয়া বিজনেছত পৰিণত হৈছে। এখন মৌৰ পৰা বছৰেকত প্ৰায় 10-12 কেজি মৌ ৰস উৎপাদন হয় আৰু ইয়াৰ পাৰ কেজি প্ৰতি কেজিত 400 টকা যথেষ্ট উৎপাদন হয় ইয়াৰ পৰা। গতিকে মৌমাখিটো মোৰ এতিয়া প্ৰধান
আৰু ইয়াৰ এটা লাভজনক দিশ হ'ল ইয়াত মই সময় দিব নালাগে যথেষ্ট সময় দিব নালাগে আৰু ইয়াত মানে ইয়াত খাদ্য বেমাৰ আজাৰ এইবিলাক নাই আৰু কোনো সৰা বন্ধ কৰিব নালাগে গতিকে ইয়াত সময়টো একেবাৰে কম ৰাতিপুৱা বা গধূলি এবাৰ এবাৰ ইয়াক মানে নিৰীক্ষণ কৰিলে হৈ যায় আৰু চামেলি হয় ইয়াৰ কণী উৎপাদন বছৰত 50-60টা কণী উৎপাদন পাৰি ইয়াত মোৰ 20টা চাৰা চামেলি হাঁহ আছে যোৰহাট কৃষি বিশ্ববিদ্যালয়ৰ যিখিনি ছাত্ৰ ছাত্ৰী আহিছে আমাৰ দৰং জিলালৈ তেওঁলোক আমাৰ ফাৰ্মখনত আহিছে তেওঁলোকৰ মানে ৰামগাঁওখন এখন তেওঁলোকৰ গাঁও তেওঁলোকে আহি আমাৰ ইয়াত আমি নজনা বহুতো কথা আমাক তেওঁলোকে জনালে আৰু তেওঁলোকেও আমাৰ পৰা কিছু শিকিলে শিকি পেলাই তেওঁলোক আমি যিবিলাক নতুন নতুন পদ্ধতি যেনে নতুন নতুন জাত বা নতুন নতুন যিবিলাক বেমাৰ আহিছে পোক এইবিলাকত কি ব্যৱহাৰ কৰিব লাগিব কি নালাগিব তেওঁলোকে আমাৰ ইয়াত আমাৰ লগত সমানে শ্বেয়াৰ কৰি হাতে কামে তেওঁলোকে আমাৰ ইয়াত আহি কৰিছে ইয়াত মাটিমাহ লগাইছে তেওঁলোকে নতুনকৈ আমি আগতে মাটিমাহ কৰোঁ যদিও আমি শাৰী পদ্ধতিত মাটিমাহ কৰা হোৱা নাছিলে যেতিয়া তেওঁলোকে আহি শাৰী পদ্ধতিত যিখিনি মাটিমাহ লগালে বেছ ধুনীয়া হৈছে তাৰ লগতে যিটো ট্ৰি প্ৰাইচিঙৰ ব্যৱস্থা কৰিছে তেওঁলোকে আমি আগতে নিজে কৰিছিলোঁ যদিও দুই এজনে কৰিছিলে কিন্তু তেওঁলোকে যেতিয়া ইয়াত আহি ট্ৰি প্ৰাইচিঙৰ কথাটো ৰাইজক জনালে তেতিয়া আমাক দেখা পায়ো গাঁৱত যথেষ্ট ট্ৰি প্ৰাইচিঙৰ টি খুঁটি ধানত ব্যৱহাৰ কৰিছে তাৰ পৰা যথেষ্ট মজা কটা পোক বিশেষকৈ মজা কটা পোকৰ কাৰণে তেওঁলোকে নিয়ন্ত্ৰণ কৰিব পাৰিছে ট্ৰি প্ৰাইচিঙৰ পৰা তাৰপিছত আৰু তেওঁলোকে আহি পেলাই আমাৰ যিখিনি গাঁৱৰ ৰাইজৰ লগত সততে মিলি যাব পাৰিছে মিলি পেলাই তেওঁলোকে এটা তথ্য কেন্দ্ৰ খুলিছে আমাৰ ৰামগাঁৱৰ নিকটৱৰ্তী বানেগুচি গাঁও তেওঁলোকে প্ৰতি সপ্তাহৰ সোমবাৰে তেওঁলোকে তথ্য কেন্দ্ৰত বহে আৰু বহি পেলাই গাঁৱৰ 2-3খন গাঁৱৰ মানুহ আহে তেওঁলোকৰ পৰা দিহা পৰামৰ্শ লৈ যথেষ্ট উপকৃত হৈছে কৃষি কাৰ্যৰ লগত জড়িত হৈ এতিয়ালৈ যথেষ্ট লাভৱান হৈছোঁ কৃষি কাৰ্যত কোনেও মানে লোকচানৰ ঘৰ দেখিব পৰা দেখিব নালাগে কিয়নো কৃষি কাৰ্যত যথেষ্ট লাভ নহ'লেও লোকচান নহয় গতিকে সকলো যিবিলাক আমাৰ নিচিনা উঠি অহা ল'ৰা ছোৱালী সকলোৱে কৃষি কাৰ্যত মানে সোমাই পৰিব পাৰে আৰু তাৰ কাৰণে সকলো ৰাইজক কৃষিকাৰ্যৰ লগত জড়িত হৈ নিজকে স্বাৱলম্বী হ'বৰ কাৰণে